গুড আফটাৰনুন ষ্টুডেণ্টছ, মই তোমালোকক ইংলিছৰ মাই নেটিভ লেন পইণ্টটো ৰিডিং কৰি শুনাম, তোমালোকে মন দি শুনিবা। হি আস্কছ মি দ্য অ'ল্ড মেন বাই দ্য ষ্ট্ৰীট, ব্লাইণ্ড, ল'নলি এণ্ড পুৱাৰ দেন মি, টেল মি হোৱাট মাই লেণ্ড ইজ লাইক। ব্ৰেথ ককা, আই ছেইড, ব্ৰেথ ডিপ দ্য ৱাৰ্ম এয়াৰ দেট ৰিমাইণ্ডজ ইউ অফ ইয়ৰ চাইল্ডহুড ফ্ৰেণ্ডছ is what your land is like. The cold breeze on your face is this morn after last night's endless thunder and rain is the peaceful breath of your land.